নমস্কাৰ বন্ধুসকল, আপোনালোকক নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজি অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ ছেপ্টেম্বৰ মাহৰ 2 তাৰিখ আৰু অসমীয়া ভাদ মাহৰ 16 তাৰিখ। আজি শুকুৰবাৰ, শুক্লপক্ষ ষষ্ঠী তিথি আৰু বিশাখা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ তুলা ৰাশি, বৈজ্যবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া শুভগা যোগ হ'ব। খাদ্যত আজি নিম তিতা আৰু ৰাতিলৈ তাল নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। আপোনাৰ কমোন্নতিত ঈশান্বিত হৈ গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হ'ব পৰা সমস্যাই আজি আপোনাক মানসিকভাৱে ব্যস্ত ৰখাৰ আশংকা আছে। এনে কাৰণত বিবাদ আদি নহ'বলৈ আপুনি যত্ন ল'ব লাগিব, কিয়নো ইয়াত আপোনাৰ গোপন শত্ৰু বৃদ্ধিৰ আশংকাও থাকিব। শিক্ষাৰ্থীয়ে পৰীক্ষা আদিৰ শুভ সংবাদ লাভ কৰি উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণত আনন্দিত হ'ব পাৰিব। নিবনুৱাৰো আজি বিশেষ সংযোগ লাভত সৌভাগ্যৰ আশা থাকিব। প্ৰেমৰ পৰিৱেশ অতি উন্নত, প্ৰিয়জনৰ সংগত সুখ থকাৰ লগতে আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ ক্ষেত্ৰতো অগ্ৰগতি লাভ কৰিব। গৃহত কোনো আত্মীয়ৰ মাংগলিক কৰ্মত সহযোগিতাৰ আশ্বাস দিব লগা হ'ব পাৰে। অসতৰ্কতাৰ ফলত আৰ্থিক উন্নতিৰ কোনো সুযোগ যাতে নেহেৰায় তালৈ লক্ষ্য ৰাখক। সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি হালধীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিশেষলৈ। শাৰীৰিক দুৰ্বলতাজনিত কাৰণত যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি যত্ন লওক। যদিও কৰ্মৰ পৰিৱেশৰ কোনো শুভ সংবাদ লাভত আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব। শিক্ষাৰ পৰিৱেশৰ আশা কৰা শুভ সংবাদ লাভত আপোনাৰ জ্ঞান বিদ্যা সংগ্ৰহৰ প্ৰতি আগ্ৰহ বাঢ়িব। উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণত আপুনি আনন্দিত হ'ব পাৰিব। প্ৰেমত প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে বিবাহৰ আলোচনাইও আজিৰ পৰিৱেশত অগ্ৰাধিকাৰ পাব। স্থান লাভত আপোনাৰ আশা পূৰণ হ'ব। বিভিন্ন গৃহ সমস্যা সমাধানত আজি আপোনাৰ ব্যয় বাঢ়িব, কিন্তু অৰ্থ সমস্যা অনুভৱ নহয়। কোনো অতিথিৰ আগমনত গৃহসুখ বৃদ্ধি পাব। ভোগবিলাসত আজি আপোনাৰ ব্যয় বাঢ়িব। আজি আপোনাৰ সোণালী ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। স্বাস্থ্যত উদৰ ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মক্ষেত্ৰত আপোনাৰ সফলতা অব্যাহত ৰাখিব পাৰিব, কিন্তু আজি কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ সম্ভাৱনাও আছে। শিক্ষাৰ্থীয়ে সৎ বন্ধুৰ সংগত অধিক সময় নষ্ট কৰিও সুখী হ'ব পাৰিব, কিন্তু দিনৰ শেষৰ ফালে স্বাস্থ্যৰ প্ৰতিও আপোনাক অধিক মনোযোগৰ আৱশ্যক হ'ব। প্ৰেমত প্ৰিয়জনৰ সংগপ্ৰাপ্তি যোগ আছে। প্ৰিয়জনৰ পৰা বাঞ্ছিত স্থান আৰু মান লাভতো আপোনাৰ সুখ থাকিব, যদিও বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব। গৃহত ধৰ্মীয় কৰ্ম আয়োজনৰ যোগ। ইয়াত আপোনাৰ ব্যস্ততা আৰু ব্যয় বাঢ়িলেও সুখো থাকিব। কোনো অপ্ৰত্যাশিত উৎসৰ পৰা আকস্মিক ধন প্ৰাপ্তিটো আপোনাৰ আনন্দ থাকিব। আপুনি এটা উন্নত দিন পাব। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশ অতি উন্নত। কৰ্মৰ বাবে জ্যেষ্ঠ বিষয়ৰ পৰা আপুনি আজি সন্মানিত হ'ব। শুভ সংবাদ লাভত ন্যায্যপ্ৰাপ্তিত আপোনাৰ সন্তুষ্টি থাকিব। আৰ্থিক উন্নতিটো আপুনি সুখী হ'ব পাৰিব। শিক্ষাৰ্থীয়ে যিকোনো কাৰণতে ঘনিষ্ঠ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ যত্ন লোৱা আৱশ্যক। ইয়াত শুভাকাংক্ষী বন্ধু হ্ৰাসৰ আশংকা থাকিব। নিবনুৱে ভ্ৰমণত সফলতা পাব। প্ৰেমত প্ৰিয়জনৰ পৰা স্থান আৰু মান লাভত আপুনি আনন্দিত হ'ব পাৰিব, যদিও স্বাস্থ্যৰ প্ৰতিও আজি আপোনাক অধিক যত্নৰ আৱশ্যক। গৃহত কোনো সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব, যদিও ইয়াত অপ্ৰয়োজনীয় ব্যয় নহ'বলৈ আপুনি লক্ষ্য ৰখা আৱশ্যক। স্বাস্থ্যৰ বাবে ব্যয় নাবাঢ়িবলৈ সাৱধানতা লওক। আজি আপোনাৰ সোণালী ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত, আপোনাৰ নিয়ন্ত্ৰণত থাকিব।
সকলো দিশতে আপোনাৰ সফলতা অব্যাহত থাকিব। সামান্য সচেষ্ট হ'লে আজি আপোনাৰ কোনো গোপন শত্ৰুৰ পৰিচয় উদ্ধাৰ কৰিও আপুনি আনন্দিত হ'ব পাৰিব। শিক্ষাৰ্থী নতুন সৎবন্ধু লাভৰ যোগ আছে। কোনো শুভ সংবাদ লাভত শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহো বাঢ়িব। অৰ্থ আৰু কোনো সামগ্ৰী প্ৰাপ্তিটো আজি আপোনাৰ আশা পূৰণ হ'ব। প্ৰেমত প্ৰিয়জনৰ সংগত আপুনি সুখী হোৱাৰ লগতে প্ৰিয় ব্যক্তিৰ আচৰণত শ্ৰেষ্ঠত্ব আৱিষ্কাৰ কৰিও আপুনি আজি আনন্দিত হ'ব পাৰিব। আপুনি এটা উন্নত দিন পাব। গৃহত বিভিন্ন সময়ত আপোনাক আজি অৰ্থ কষ্টই আমনি কৰিব পাৰে। কোনো উৎসৰ পৰা অৰ্থাগমৰ যোগো আছে, যদিও আপোনাৰ সমস্যা সমাধানত ই যথেষ্ট নহয়। ভোগবিলাসতো আজি আপোনাৰ ব্যয় বাঢ়িব। আজি আপোনাৰ হালধীয়া ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। কৰ্মৰ পৰিৱেশত বিশিষ্ট ব্যক্তিৰ লগত আপোনাৰ আজি সু সম্পৰ্ক স্থাপন হ'ব। বিশেষ কোনো শুভ সংবাদ লাভৰ যোগো আছে, যদিও ইয়াৰ বাবে আপুনি দিনৰ শেষলৈ ৰ'ব লগা হ'ব পাৰে। শিক্ষাত আপোনাৰ ক্ৰমোন্নতি অব্যাহত থকাৰ পাছতো বন্ধুৰ সংগত আপোনাৰ মূল্যৱান সময় আৰু অৰ্থৰ অপব্যৱহাৰ নহ'বলৈও আজি আপুনি যত্ন ল'ব লাগিব। প্ৰেমৰ পৰিৱেশ উন্নত, প্ৰিয়জনৰ সংগত আপোনাৰ সুখ থাকিব, কিন্তু আজি অৰ্থ কষ্ট আপোনাৰ মনোকষ্টৰ কাৰণ হ'ব পাৰে। গৃহ পৰিৱেশত কোনো অপ্ৰত্যাশিত উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগ আছে, কিন্তু কোনো অসৎ ব্যক্তিৰ প্ৰলোভনত আৰ্থিক ক্ষতি নহ'বলৈও আপুনি সাৱধানতা ল'ব লাগিব। কোনো পুণ্যকৰ্মত আজি আপোনাৰ ব্যয় বাঢ়িব। আজি আপোনাৰ সোণালী ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মৰ বাবে জ্যেষ্ঠ বিষয়ৰ পৰা আপুনি প্ৰশংসিত হোৱাৰ লগতে জ্যেষ্ঠ ব্যক্তিৰ লগত আজি আপোনাৰ সু সম্পৰ্কও স্থাপন হ'ব। পৰিৱেশত আজি আপোনাৰ সন্মানো বাঢ়িব। আপুনি এটা উন্নত দিন পাব। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব পৰা নহ'লেও আপোনাৰ ক্ৰমোন্নতি অব্যাহত ৰাখিব পাৰিব। পৰীক্ষা আদিত পোৱা সফলতাই পৰিৱেশত আপোনাৰ সুখ্যাতি বঢ়াব। প্ৰেমত প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে সম্পৰ্কই আজি বাস্তৱ ৰূপ পোৱাৰ ক্ষেত্ৰতো অগ্ৰগতি পাব। সচেষ্ট হ'লে আজি আপুনি আপোনাৰ পুৰণা সমস্যাও সমাধান কৰিব পাৰিব। গৃহত সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আপুনি সন্মানিত হ'ব। কোনো ধৰ্মীয় প্ৰতিভা বিকাশত আপোনাৰ আজি সুনামো বাঢ়িব। কোনো নতুন অতিথিৰ আগমনতো গৃহসুখ বৃদ্ধি পাব। এটা শ্ৰেষ্ঠতম দিন হ'ব। আজি আপোনাৰ বগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। পুৰণা ৰোগৰ আকস্মিক উত্থান আপোনাৰ সফলতাত যাতে বাধা নহয় তাৰ প্ৰতি সাৱধানতা লওক। কোনো অপ্ৰত্যাশিত সংবাদেও আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। শিক্ষাত আপোনাৰ ক্ৰমোন্নতি থাকিব, কিন্তু আজি বন্ধুৰ সংগত আপোনাৰ মূল্যৱান সময় আৰু ধনৰ অপব্যৱহাৰ নহ'বলৈও আপুনি যত্ন ল'ব লাগিব। নিবনুৱাই শ্ৰেষ্ঠ বন্ধুৰ লগত যিকোনো কাৰণতে বিতৰ্ক আদি নহ'বলৈ লক্ষ্য ৰাখক। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয়জনৰ ওপৰত কোনো কাৰণত আপোনাৰ অসন্তোষ থাকিলেও বিতৰ্ক আদি নহ'বলৈ আপুনি যত্ন ল'ব লাগিব, কিয়নো এনে বিতৰ্কই পৰিৱেশ অধিক নিম্নগামী কৰাৰ আশংকা থাকিব। গৃহত কোনো সম্পদ ক্ৰয়ত অপ্ৰয়োজনীয় ব্যয় নহ'বলৈ আপুনি লক্ষ্য ৰাখিব লাগিব। কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আজি আপোনাক চিন্তাত ৰখাৰ আশংকা আছে। আজি আপোনাৰ ব্যয় বাঢ়িব। ব্যৱসায়ত চোৰৰ পৰা সাৱধানতা লোৱা অতি আৱশ্যক। আজি আপোনাৰ সেউজীয়া ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত, সফলতা অব্যাহত থকাৰ লগতে কৰ্মোন্নতি সংক্ৰান্ত শুভ সংবাদ লাভতো আপোনাৰ সন্তুষ্টি থাকিব। আৰ্থিক উন্নতিটো আপোনাৰ আশা পূৰণ হ'ব। পৰিৱেশিক ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও শিক্ষাত আপোনাৰ ক্ৰমোন্নতি অব্যাহত ৰাখিব পাৰিব। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আজি আশা পূৰণ হ'ব। নিবনুৱাৰ ভ্ৰমণৰ যোগ। প্ৰেমত গতিশীলতা অব্যাহত থাকিব। বিবাহ সংযোগীৰ বাবে আজি এটা শ্ৰেষ্ঠতম দিন হিচাপে বিবেচিত হ'ব। গৃহত তীৰ্থস্থান আদি দৰ্শনৰ বাবে আপুনি চমু ভ্ৰমণৰ আঁচনি ল'ব পাৰে। পুণ্যকৰ্ম আয়োজনত আজি আপোনাৰ ব্যয় বাঢ়িব। কোনো নতুন অতিথিৰ আগমন আৰু সৎবন্ধু লাভতো গৃহসুখ বৃদ্ধি পাব। এটা উন্নত দিন হ'ব। আজি আপোনাৰ পাতল হালধীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। পৰিৱেশত বিশেষ কোনো সমস্যা সমাধানত শ্ৰেষ্ঠ বন্ধুৰ দ্বাৰা আপুনি উপকৃত হ'ব। নতুন সৎবন্ধু লাভতো আজি আপোনাৰ সুখ থাকিব। সচেষ্ট হ'লে আপুনি আজি গোপন প্ৰতিদ্বন্দ্বীৰ পৰিচয় উদ্ধাৰ কৰি সুখী হ'ব পাৰিব। শিক্ষাৰ্থীয়ে অকস্মাত কোনো প্ৰকাৰে আঘাত নাপাবলৈ সাৱধানতা লওক। নিবনুৱাই শুভ সংযোগ লাভত প্ৰতিষ্ঠা লাভৰ আশা কৰিব পাৰিব।
প্ৰেমত আজি সম্পৰ্কই বাস্তৱ ৰূপত অগ্ৰগতি লাভ কৰিব। কোনো প্ৰতিষ্ঠিত ব্যক্তিৰ লগতো আপোনাৰ আজি সু সম্পৰ্ক স্থাপনৰ যোগ আছে। গৃহত ভূমি আদি সম্পদ বৃদ্ধিৰ যোগ। বিশেষ সমস্যা সমাধানত আত্মীয়ৰ সহযোগে আপোনাক উৎসাহ যোগাব। প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিটো আপোনাৰ সন্তুষ্টি থাকিব। আজি আপোনাৰ হালধীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মত সফলতাৰ বাবে বিভিন্ন ব্যক্তিগত সমস্যা আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। পুৰণা ৰোগৰ আকস্মিক উত্থানৰ লগতে কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। শিক্ষাত কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত দুৰ্বল নহ'বলৈ আপোনাৰ মনোবল বঢ়াওক। পৰিৱেশৰ কোনো সংবাদ লাভৰ বাবে আপোনাৰ উদ্বিগ্নতা সামান্য বাঢ়িব পাৰে। প্ৰেমত প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভ কৰিব। সংগপ্ৰাপ্তি যোগো আছে, কিন্তু আজি অৰ্থকষ্ট আপোনাৰ মনোকষ্টৰ কাৰণ হ'ব পাৰে। গৃহত আৰ্থিক ক্ষেত্ৰত কোনো বিপৰীত ব্যক্তিৰ লগত বিবাদ আদি নহ'বলৈ যত্ন লওক। অকস্মাত পুৰণা সমস্যা সমাধানত ব্যয় নাবাঢ়িবলৈও আপোনাক যত্নৰ আৱশ্যক। কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাক আজি চিন্তাত ৰাখিব পাৰে। আজি আপোনাৰ সেউজীয়া ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 6 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। দাঁত চকু আদি ৰোগৰ অশান্তিৰ লগতে কোনো প্ৰকাৰ আঘাতত যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি যত্ন লওক। কোনো গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হোৱা সমস্যাত পৰিৱেশত আপোনাৰ মানসিক ব্যস্ততা বাঢ়িব পাৰে। শিক্ষাৰ্থীয়ে যিকোনো কাৰণতে ঘনিষ্ঠ বন্ধুৰ লগত বাদ বিবাদ নহ'বলৈ লক্ষ্য ৰখা আৱশ্যক। ইয়াত শুভাকাংক্ষী বন্ধুৰ হ্ৰাসৰ আশংকা থাকিব। নিবনুৱাই কোনো কৰ্মৰ বাবে শত্ৰুৰ দ্বাৰা সমালোচিত নহ'বলৈ সাৱধানতা লোৱা আৱশ্যক। প্ৰেমৰ পৰিৱেশ উন্নত, সংগপ্ৰাপ্তি যোগো আছে, কিন্তু স্বাস্থ্যৰ বাবে আনন্দ হ্ৰাস নাপাবলৈও আপোনাক যত্নৰ আৱশ্যক হ'ব। গৃহত অৰ্থাগম অব্যাহত থাকিলেও বিভিন্ন গৃহ সমস্যা সমাধানত আপোনাৰ আজি ব্যয় বাঢ়িব। আপোনাৰ পত্নী বা পতিৰ স্বাস্থ্যৰ উন্নতিৰ বাবেও ব্যয় বৃদ্ধিৰ যোগ। কোনো বন্ধুৰ স্বাস্থ্যৰ বাবে আপোনাৰ চিন্তা বাঢ়িব পাৰে। আজি আপোনাৰ ৰঙা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু সোণালী ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।